কেবিনেটত গুরুত্বপূর্ণ সিদ্ধান্ত কেবাটাও লওয়া হয়েছে। তাৰে ভিতৰত নিবনুৱা যুবক যুৱতীৰ বাবে খবৰ দিছে ভাল খবৰ। বন বিভাগৰ চাকৰিক লৈ বৃহৎ ঘোষণা মুখ্যমন্ত্রী গৰাকীৰ। হাজাৰ হাজাৰ যুৱক যুৱতীয়ে লাভ কৰিব বন বিভাগত চাকৰি। নতুনকৈ গঠন হবলগীয়া ফরেস্ট বেটেলিয়নক অনুমোদন ৰাজ্যিক কেবিনেটৰ। 1100 যুৱক যুৱতীক ফরেস্ট বেটেলিয়নত নিযুক্তি দিয়াৰ ঘোষণা কৰিছে। লগতে বন বিভাগত খালি হৈ থকা 1700টা পদৰো বিজ্ঞাপন প্রকাশ কৰিব রাজ্য চৰকাৰে। এটা ভাল খবৰ নিঃসন্দেহে রাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে। বন বিভাগৰ চাকৰিৰ বাবে ঘোষণা লখিমপুৰৰ বাবে এটা ঘোষণা কৰিছে। আৰু কি হ'ব লখিমপুৰত আমি জনাম। বন বিভাগৰ চাকৰিক লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ ঘোষণা। হাজাৰ হাজাৰ যুৱক যুৱতীয়ে লাভ কৰিব বন বিভাগত চাকৰি। নতুনকৈ গঠন হবলগীয়া ফরেস্ট বেটেলিয়নক অনুমোদন রাজ্যিক কেবিনেটৰ। 1100 যুৱক যুৱতীৰ ফরেস্ট বেটেলিয়নত নিযুক্তি দিয়াৰ ঘোষণা কৰা হৈছে। লখিমপুৰত নতুনকৈ গঠন কৰা হ'ব ফরেস্ট বেটেলিয়ন। লগতে বন বিভাগত খালি হৈ থকা 1700টা অন্যান্য পদৰো বিজ্ঞাপন প্ৰকাশ কৰিব ৰাজ্য চৰকাৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যিক কেবিনেটত উপস্থিত হৈ কি মন্তব্য প্ৰদান কৰিছে নিবনুৱা যুৱক যুৱতীসকলৰ বাবে বন বিভাগৰ চাকৰি সন্দৰ্ভত, আপোনালোকে শুনক সেই মন্তব্য। 1,00,000 নিযুক্তিৰ পম খেদি আছো। আজি আমি এটা ফরেস্ট বেটেলিয়ন, থাৰ্ড আসাম ফরেস্ট বেটেলিয়ন এটা আজি আমি অনুমোদন জনাইছো। 1100 লৰা ছোৱালীয়ে ইয়াত নিযুক্তি পাব। তাৰ লগতে বন বিভাগত খালি হৈ থকা 1700 চাকৰি নিযুক্তিৰো আমি অনুমোদন দিছো। 1700 আৰু 1100 যোগ কৰি দিব। 1100 দি এটা নতুন বেটেলিয়ন হ'ব, বেটেলিয়নটো লখিমপুৰত হ'ব। 1700 আদাৰৱাইজ খালি হৈ থকা পদ, নতুন পদো সৃষ্টি কৰিছোঁ, পুৰণা পদ ফিলাপৰো আমি অনুমোদন জনাইছোঁ। জানে যে আমি 1,00,000 নিযুক্তিৰ পম খেদি আছোঁ। আজি আমি এটা ফরেস্ট বেটেলিয়ন, থাৰ্ড আসাম ফরেস্ট বেটেলিয়ন এটা আজি আমি অনুমোদন জনাইছোঁ। 1100 লৰা ছোৱালীয়ে ইয়াত নিযুক্তি পাব। তাৰ লগতে বন বিভাগত খালি হৈ থকা 1700 চাকৰি নিযুক্তিৰো আমি অনুমোদন দিছো। 1700 আৰু 1100 যোগ কৰি দিব। 1100 দি এটা নতুন বেটেলিয়ন হ'ব, বেটেলিয়নটো লখিমপুৰত হ'ব। 1700 আদাৰৱাইজ খালি হৈ থকা পদ, নতুন পদো সৃষ্টি কৰিছোঁ, পুৰণা পদ ফিলাপৰো আমি অনুমোদন জনাইছোঁ।